বিশ্ববিদ্যালয়ৰ স্নাতকোত্তৰ আৰু ইণ্টিগ্ৰেটেড এম কম পৰীক্ষা স্থগিত। ছাত্ৰ ছাত্ৰীৰ ব্যাপক প্ৰতিবাদৰ পিছত সকলো স্নাতকোত্তৰ ছেমিষ্টাৰ পৰীক্ষা আৰু ইণ্টিগ্ৰেটেড এম কম পৰীক্ষা অনিৰ্দিষ্টকাললৈ পিছুৱাই দিছে গুৱাহাটী বিশ্ববিদ্যালয়ে। বিশ্ববিদ্যালয়ৰ দ্বাৰা জাৰি কৰা এখন জাননীৰ জৰিয়তে পৰীক্ষাৰ নিৰ্ধাৰিত তাৰিখ পিছত প্ৰকাশ কৰা হ'ব বুলি উল্লেখ কৰা হৈছে। উল্লেখ্য যে পূৰ্বৰ সময়সূচী অনুসৰি 29 জানুৱাৰীৰ পৰা বিশ্ববিদ্যালয়ৰ স্নাতকোত্তৰ ছেমিষ্টাৰ পৰীক্ষা আৰু ইণ্টিগ্ৰেটেড এম কম অনুষ্ঠিত হোৱাৰ কথা আছিল, কিন্তু এই সময়সূচীৰ বিৰুদ্ধে শিক্ষাৰ্থীসকলে অসন্তুষ্টি প্ৰকাশ কৰে আৰু বিশ্ববিদ্যালয় চৌহদত প্ৰতিবাদ কাৰ্যসূচী গ্ৰহণ কৰে। শিক্ষাৰ্থীসকল অভিযোগ কৰে যে বিশ্ববিদ্যালয়ৰ শ্ৰেণীসমূহ পুনৰ আৰম্ভ হোৱা মাত্ৰ 3 মাহে হৈছে আৰু পাঠ্যক্ৰম অসম্পূৰ্ণ হৈ থকাৰ বাবে পৰীক্ষা অনুষ্ঠিত কৰাটো যুক্তিসংগত নহয়। তদুপৰি বিশ্ববিদ্যালয়ৰ বিভাগসমূহত কোভিড সংক্ৰমণ বৃদ্ধি পোৱাৰ বাবে পৰীক্ষা অনুষ্ঠিত কৰাটো উচিত নহয় বুলি দাবী কৰে শিক্ষাৰ্থীসকলে। লগতে এই প্ৰতিবাদৰ পিছত বিশ্ববিদ্যালয় কৰ্তৃপক্ষই পৰৱৰ্তী জাননী নোলোৱালৈকে পৰীক্ষা স্থগিত ৰখাৰ সিদ্ধান্ত গ্ৰহণ কৰে বুলি কোৱা হৈছে। কোভিড পজিটিভ মেট্ৰিক পৰীক্ষাৰ্থীৰ পৃথক পৰীক্ষাগৃহ কৰাৰ দাবী আচুৰ। কোভিড মহামাৰীৰ সৃষ্ট পৰিস্থিতিয়ে বিগত বৰ্ষত ব্যাপক প্ৰভাৱ পেলাইছিল মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিক চূড়ান্ত বৰ্ষৰ পৰীক্ষাৰ্থীসকলৰ ওপৰত, আৰু চলিত বৰ্ষৰো পৰীক্ষা সমাগত ছাত্ৰ ছাত্ৰী অভিভাৱকৰ মনত ইতিমধ্যে উদ্বিগ্নতা বৃদ্ধি পাইছে। শুকুৰবাৰে সদৌ অসম ছাত্ৰ সংস্থাই পৰীক্ষাৰ প্ৰস্তুতি সন্দৰ্ভত বুজ ল'বলৈ অসম মাধ্যমিক শিক্ষা পৰিষদ চমুকৈ ছেবাৰ অধ্যক্ষ ৰমেশ চন্দ্ৰ জৈনক সাক্ষাৎ কৰে। ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱা আৰু উপদেষ্টা প্ৰকাশ চন্দ্ৰ দাসৰ নেতৃত্বত যোৱা প্ৰতিনিধি দলটোৱে পৰীক্ষাৰ অগ্ৰগতিৰ বুজ লোৱাৰ আগতে সুচাৰুৰূপে প্ৰক্ৰিয়াটো সম্পন্ন কৰিবলৈ আহ্বান জনায়। কোভিডৰ প্ৰকোপ বৃদ্ধি পালেও ছাত্ৰ ছাত্ৰীৰ শৈক্ষিক জীৱনত প্ৰভাৱ নপৰাকৈ পানী নসৰকা ব্যৱস্থা গ্ৰহণ কৰিবলৈ ছেবা কৰ্তৃপক্ষক আহ্বান জনায় ছাত্ৰ সংস্থাৰ দলটোৱে। ছাত্ৰ সন্থাৰ সভাপতি দীপাংকু কুমাৰ নাথ আৰু সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱাই এক বিবৃতিযোগে এই সন্দৰ্ভত কয় যে ছাত্ৰ সন্থাই ছাত্ৰ ছাত্ৰীৰ স্বাস্থ্যৰ প্ৰতি ভাবুকি নোহোৱাকৈ সুচাৰুৰূপে পৰীক্ষা অনুষ্ঠিত হোৱাটো বিচাৰে। ইতিমধ্যে 80% পাঠ্যক্ৰমৰ সৈতে পৰীক্ষা অনুষ্ঠিত কৰিবলৈ ছেবা কৰ্তৃপক্ষ সাজু হৈছে। লগতে সকলো বিদ্যালয়ৰে ছমহীয়া পৰীক্ষাৰ ফলাফল মজুত ৰাখিছে। মুঠ 421,587 শিক্ষাৰ্থীয়ে হাইস্কুল শিক্ষান্ত পৰীক্ষাত বহিবলৈ আবেদন কৰাৰ বিপৰীতে হাই মাদ্ৰাছা পৰীক্ষাৰ পৰীক্ষাৰ্থীৰ সংখ্যা 11,306 আৰু মুঠ 930 কেন্দ্ৰত পৰীক্ষা অনুষ্ঠিত হ'ব এইবাৰ। আৰু ছাত্ৰ সংস্থাই সামাজিক দূৰত্ব বজাই ৰাখি স্বাস্থ্যসন্মতভাৱে পৰীক্ষা অনুষ্ঠিত কৰাৰ স্বাৰ্থত পৰীক্ষা কেন্দ্ৰৰ সংখ্যা প্ৰয়োজন হ'লে বৃদ্ধি কৰিবলৈ আহ্বান জনায়। লগতে কোনো পৰীক্ষাৰ্থীৰ শৰীৰত কোভিড ধৰা পৰিলে তেনে শিক্ষাৰ্থীয়ে পৰীক্ষাত বহিব পৰাকৈ সুকীয়া পৰীক্ষাগৃহৰ ব্যৱস্থা কৰিবলৈ দাবী জনায়।